সৰুৰ পৰাই আমি প্ৰায় 50 বছৰমান বয়সতে আমি যেহেতু সেই সময়ত সেই তিলাটোৰ ওপৰতে আমি গৰু চৰুৱা চৰাইছিলোঁ আৰু চৰাওঁতে তেতিয়া আমি দেখিছোঁ যে তিলাটোৰ চাৰিওফালে কিছুমান লোহৰ খুঁটি আছিল লোহাৰ পথাৰ মানে চাৰিওফালে পথাৰ আছে পথাৰত লোহাৰ খুঁটি আছিল সেই খুঁটিবিলাক কিন্তু বৰ্তমান নাই তাৰ পৰা এটা অনুমান কৰিব পাৰি যে এই ধুমধুমি তিলাটোত এনে কিছু সম্পদ ৰাখিছে যিবিলাক হয়তো অতি সংৰক্ষণ কৰিবৰ কাৰণ যাতে বস্তু স্থায়ীৰূপে ৰাখিব ৰৈ যায় তাৰ বাবে হয়তো তাৰ লগত সেই লোহাৰ শিকলি হয়তো সংযোগ কৰি খুঁটিবিলাকত হয়তো বান্ধি থৈছে এনেকুৱা এটাও ধাৰণা কৰিব পাৰি তাৰোপৰি আমি শুনাত জনপ্ৰবাদ মতে তিলাটোৰ মধ্যভাগতে এডাল শিকলি আছিল বুলি শুনাইছিলোঁ আৰু শিকলিডাল প্ৰায় 2 ফুট 3 ফুটমানৰ এটা ওপৰত ওলাই আছিল লোকৰ এজন ব্যক্তিয়ে তেওঁ নিজা হাতীৰে সেই শিকলিডাল টানি টনাইছিল শিকলিডাল প্ৰায় যথেষ্টখিনি বাহিৰলৈ ওলাই আহিছিল অহাৰ পিছত মুহূৰ্ততে সেই শিকলিডাল এনেদৰে মানে তিলাৰ ভিতৰত সোমাই যায় তাৰ পিছৰ পৰা আৰু তিলা সম্পূৰ্ণ শিকলিডাল নেদেখা হৈ পৰে আৰু হাতীটো শিকলিডালে চুচুৱাই অনাৰ পিছত হাতীটো মৰিল বুলি শুনি এই তিলাটোৰ যথেষ্টখিনি ৰহস্যজনক জড়িত হৈ আছে কাৰণ তিলাটোৰ ওপৰত যদি ভৰিৰে তাক গুৰুহাৰে যদি আঘাত কৰা হয় তেতিয়াহ'লে তাৰ ভিতৰৰ পৰা তিলাটোৰ গৰ্ভৰ পৰা এটা কাঁহি বাতি যিটো শব্দ হয় তেনেধৰণৰ এটা শব্দ শুনিবলৈ সদ্যহতে সেই শব্দটো বৰ্তমান কমি আহিছে 1978 চনত ভোটতা বিভাগে সময়ত দায়িত্ব আছে দিব আমাৰ লীলা গগৈ স্বৰ্গীয়ৰ লীলা গগৈ ছাৰ তেখেতে আহিছিলে এই ধুমধুমিটো চাৰিসীমাটো তেখেতে চকু ফুৱাই চালে চোৱাৰ পাছত এই অভাজনেই যিডোখৰ জেগাৰ চেইনডাল যিডোখৰ জেগাৰ পৰা তললৈ সোমাই গ'ল সেইডোখৰ জেগাতে খান্দিবলৈ গৈছিলে এই অভাজনে কুলৈ খান্দিছিলোঁ কিন্তু মাটিটো ওপৰত চবটো বৰ টান তললৈ অলপ ঢিলা মাটি পোৱা যায় তাৰপৰা এনে খান্দিলোঁ খান্দি দিয়াৰ তথ্যটো একো নাপালে তেখেতে ক'লে এই চাৰিসীমাটো ঘূৰিলে ঠিক এই আমাৰ এইটো ছাইডত এই দক্ষিণ ছাইডটোত চুকত তেখেতে কিনাৰত খান্দিবলৈ ক'লে তাত খান্দিলোঁ খন্দাৰ পাছতে কিছুমান এই টেকেলি ভগা টুকুৰাবোৰ কিছুমান ওলালে আন এডোখৰ জেগাত খান্দিবলৈ তাতো খান্দিলোঁ সেইডোখৰ জেগাৰ পৰা তেখেতে দুই টেকেলি ভগাবোৰ সংগ্ৰহ কৰি তেখেতে মদে কোনোবাই ৰজাৰ দিনতো মৈদাম হ'ব পাৰে তেনেকৈ মন্তব্য দিলে কিন্তু চেইনডাল সোমাই যোৱা তললৈ চাই আমি এটা অনুমান কৰিব পাৰোঁ এই পিলাৰটো যিটো মূল গাঁত তাত সম্ভৱ এনেকুৱা ধৰণৰ দুয়োফালে পকা খুটাৰ দি মাজত এডাল লোহাৰ যেন আঁৰি থৈ সেই শিকলিডালে বস্তুটো ৰজাৰ মৃতৰ কবৰে হ'ব পাৰে নতুবা ৰজাৰ দিনৰ সা সামগ্ৰীবোৰ সম্ভৱ মাটিত স্পৰ্শ কৰিব নোৱাৰাকৈ বস্তুটো আঁৰি থোৱা যেন এটা অনুমান এই শব্দটো যেতিয়া খান্দে আমি প্ৰায় ইয়াৰ পৰা 1 কিলোমিটাৰ নহয় প্ৰায় 1 কিলোমিটাৰ ওচৰ আছোঁ ইমান দূৰত যদি আমি ভৰিটো মাৰিছিলোঁ তাতেই ঘিং ঘিং এটা কাঁহৰ বাতিবোৰ যেনেকুৱা শব্দ বাজিলে শব্দ এটা হয় তেনেকুৱা শব্দবোৰ শুনিবলৈ পাইছিলোঁ আৰু এই তিলাটোতো আমাক সেই সময়ত আমাক উঠিবলৈ নিদিয়ে ইয়াত কিবা দেওকালিয়া থকাৰ বস্তুটো হয়তো সৰু সৰু তালৈ নাযাবি সেইটো ভয়ত আমি নাহোঁ কেতিয়াবা ঘৰত পলাই মাত এটা ক'ব নোৱাৰাকৈ লগৰ 4-5 জনমান আহি ইয়াত যেতিয়া বজাই চাওঁ সঁচাকৈ শব্দবোৰ বুকুত ধৰিছিল এতিয়া এই শব্দটো এই মুঠতে ইয়াত যিটো গুজনি শব্দটো 1% নাই বুলি ক'ব পাৰি এতিয়া সেইটো একেবাৰে লুপ্ত হৈ গৈছে আৰু এনে কম্পনটো হয় কিন্তু সেই যি কাঁহ বাতি বজাৰ যিটো শব্দটো সেই শব্দটো শুনিবলৈ পোৱা নাযায় এতিয়া